নমস্কার, নিকু আৰু প্ৰিয়ংকা ইউটিউব চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছো। আজি এজেগাত গৈ আছো, জেগাডোখৰ অলপ পুৰণি আছে আৰু এটা গান মনত পৰি গৈছে, টাং টাটাং টাং টাং টাটাং টাং টাং টাটাং টাং টাং। কোনটো? বচপন কা প্যাৰ মেৰা কোনটো নেকি? মন কি মাগে হিতে তু আনারি মন ভারি, এইটো গান বাৰু আছে, চলি আছে। কিন্তু এতিয়া মেইন কথাটো হৈছে, আজি যত যাম তাত মানে মেইন গানটো লাগিব, টং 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 টং, সেইটোৱে লাগিব। হা, আহি থাকক আমাৰ লগত। আজি পাইলট বেলেগ আছে, বেলেগ জেগাত যাম বোল, এই পাইলট অলপ চেঞ্জ কৰি লৈছোঁ। পুৰণি শিলাখণ্ড আৰু মূৰ্তি কিছুমান আছে আৰু যাক সেই বস্তুবিলাক আপোনালোকক দেখাম আজি, আৰু সেইটো কাৰণে আপোনালোকৰ আগত কছ ফিল্মৰ টিং টিং কনচাৰ্টটো মাৰি দিছিলোঁ। আৰু যি কি নহওক, পূৰ্বজন্মৰ কিবা কথা মনলৈ আহে বুলি, আমাৰ কিন্তু যেনেকৈ অহা নাই বাৰু। ঠিক আছে, আহক আমাৰ লগত উপভোগ কৰ। বেলৰ গছৰ তলত ৰাখিছে ধুনীয়াকৈ, ইয়াত শিলৰ টুকুৰাত কিবা অংকন কৰা আছে, হয়তো কোনো ভগৱানৰ মূৰ্তি ৰাখিছে চাগে। নিশ্চয় আৰু কিছুমান শিলৰ টুকুৰাটো কিছুমান চিত্ৰ অংকন কৰা আছে এইবোৰ। এইবোৰ শিলৰ টুকুৰাত কিছুমান আগ আছে, এনেকুৱা ধৰণৰ। তেনেধৰণে বহুত শিলৰ টুকুৰা পৰি আছে। চাব, এই শিলৰ টুকুৰা টুকুৰা ঘূৰণীয়াকৈ ধেনু আকৃতি এনেকৈ বনাইছিলে তেওঁলোকে। আৰু ভিতৰত আছে কিবা এনেকুৱা ধৰণৰ আছে, আৰু কিছুমান ফুট ফুট আছে। ইয়াতো কিছুমান চিত্ৰ আঁকিছিলে চাগে, কিন্তু এই সময়ৰ লগত এইবিলাক ক্ষয় গৈ পেলাই ধৰিব নোৱাৰা হৈ গৈছে। কিন্তু কিছুমান যে চিত্ৰ আঁকিছিলে তাৰ কিছুমান ইয়াত দাগ আছে। আৰু প্ৰত্যেকবিলাক শিলতে কিছুমান শিলৰ নিজা দাগ নহয়, যে কোনোবাই যেন ইয়াত খোদিত কৰিছে কিছুমান অংকন, তেনেকুৱা ধৰণৰ কিছুমান দেখিবলৈ পোৱা গৈছে। ঠিক তেনেকুৱা ধৰণৰ। আৰু এইটো শিলত চাব, ফুট ফুটকৈ কিছুমান চিত্ৰ অংকন কৰিছে। আৰু এয়া বহুত বছৰ পুৰণি হ'ব। আৰু আমি ভাবি থাকোঁ, কাকি হয়তো মানুহে নতুনকৈ মাটি ভাঙি পেলাই ইয়াত আহিছিলে, আগতে কোনো মানুহ কোনো নাছিলে। কিন্তু এই চিত্ৰবোৰৰ পৰা এনেকুৱা লাগে যেন কাকিত বহু বছৰ আগতে মানুহ আছিলে, কিন্তু কিবা কাৰণত হয়তো সেই মানুহখিনি ইয়াৰ পৰা গুচি যাবলগীয়া হ'ল। তাৰপিছত ইয়াত হাবি জংঘল হ'ল, আকৌ পুনৰ আহি মানুহ আহি ইয়াত আহি বসতি স্থাপন কৰিছে। এই বৰগছজোপাৰ তলতো আমি অলপ আগতে দেখাতকৈ বেলেগ ধৰণৰ শিলাখণ্ড দেখা পাইছোঁ। স্থানীয় ৰাইজে এই গছজোপাৰ তলতো শিলৰ টুকুৰাবোৰ ৰাখিছে, আহক আপোনালোকেও চাওক। এই মন্দিৰটোৰ ভিতৰতো কিছুমান পুৰণি ভগ্নাংশ সেই ৰাখিছে, আৰু মন্দিৰটো এতিয়া তলা মৰা আছে, গতিকে আমি বাহিৰৰ পৰা আপোনালোকক দেখাইছোঁ।
সেউজীয়া পরিবেশ মানে পাহাড়ৰ নিচিনা পাহাৰ আছে চাপৰ পাহাৰ ওখ চাপৰ বহুত ধুনীয়া আছে আৰু ইয়ালৈ আহোঁতেও আপোনালোকে ৰাস্তাটো বৰ ধুনীয়া পাব আহিও মানে জেগাডোখৰতকৈও আৰু ৰাস্তাটো আহি থাকোঁতে আৰু ধুনীয়া বৰ ভাল লাগিব উপভোগ কৰি আহিব পাৰিব আৰু আপোনাৰ আৰু চাওক ইয়াতে বিভিন্ন ধৰণৰ শিলাখণ্ডবিলাক আপোনালোক দেখালোঁ আৰু ইয়াত চৰকাৰী বিভিন্ন কাম কাজো আৰম্ভ কৰিছে কিছুমান ঘৰ বনাইছে পানী যোগানৰ ব্যৱস্থা কৰিছে আৰু কিছুমান কৰাৰ প্ৰয়োজন আছে আৰু ইয়াত যদি খনন কাৰ্য কৰে হয়তো আৰু পুৰণি কিবা কীৰ্তিচিহ্ন ওলাব বুলি আশা আছে আৰু আপোনালোকক আজি ভিডিঅ'টো ইয়ালৈ আহি আপোনালোকক দেখালোঁ আৰু আপোনালোকে হয়তো ভাল পালে আৰু আমাৰ চেনেলটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ ধন্যবাদ